দেখিয়ে জিভাৰ পানী পৰা পকা পকা তেতেলী তাৰে লগত বুঢ়া বৰালি তাতে আৰু দি দিছোঁ ভোট জলকীয়া আহা খাবৰ কাৰণে কিমান যে সোৱাদ লগা হৈছে। নমস্কাৰ, মই প্ৰিয়ংকা। আশা কৰোঁ আপোনালোক সকলো বহুত ভালে কুশলে আছে। ভিডিঅ'টোৰ প্ৰথমতে আপোনালোক সকলোকে মই ইংৰাজী নতুন বৰ্ষৰ লগতে আমাৰ বাপতি সাহোন মাঘ বিহুৰো বহুত আন্তৰিক শুভেচ্ছা জনালোঁ। এতিয়া যিহেতু মাঘ মাহৰ সময় আৰু মাঘ মাহততো আমি বহুত ভোজ ভাত খাওঁ, ইঘৰে সিঘৰৰ ধৰক নিমন্ত্ৰণ দিয়াও যায় আৰু তাতেই মাঘ মাহতো ডাঙৰ মাছবিলাক বা বিভিন্ন ধৰণৰ মাছবিলাকো বহুত ওলায়। গতিকে এই মাছবিলাক যদি আমি অলপ বেলেগ ধৰণে বনাওঁ, বেলেগ ধৰণে মানে একদম আমাৰ অসমীয়া থলুৱা সাজত যেনেকৈ ধৰক ডাকৰ বচনবিলাক আছে বা ডাকে আমাক কৈ গৈছে যে মূলাৰ লগত হলে মূলাই খাবা, পকা তেতেলীৰ লগত বুঢ়া বৰালি খাবা, তেতিয়াহ'লে বনায়ো বহুত ভাল লাগিব, খায়ো বহুত ভাল লাগিব, হয়নে? গতিকে আজিৰ মই ভিডিঅ'টোত আপোনালোকক পকা তেতেলীৰ লগত মইনো বুঢ়া বৰালি কেনেকৈ বনালোঁ তাকে দেখুৱাম। গতিকে আহকচোন বাৰু ভিডিঅ'টো শেষলৈকে চাই থাককচোন বাৰু। এতিয়া আঞ্জাখন বনাবৰ কাৰণে ইয়াতে মই মাছ 2 টুকুৰ লৈ লৈছোঁ, বৰালি মাছ। তাৰপিছত এতিয়া যিহেতু ঠাণ্ডাৰ দিন, এতিয়া টেঙা বেছিকৈ খোৱা নাযায়, গতিকে ইয়াতে মই 3 ফুটা তেতেলী লৈ লৈছোঁ। আৰু এতিয়া যদি গৰম দিন হ'লে হয় মই বাৰু টেঙাৰ পৰিমাণটো বঢ়াই দিলোঁ হয়। আৰু অলপ কেঁচা ধনিয়া লৈ লৈছোঁ। আৰু যিহেতু ডাকৰ বচনত কোৱা আছে যে পকা তেতেলী বুঢ়া বৰালি প্ৰচুৰকৈ জাল দিবা টানি, কাঢ়ি দিবা টেঙাৰ জোল, খাবৰ বেলা মোৰ নুতুল। গতিকে টেঙাৰ আঞ্জাখনত এতিয়া প্ৰচুৰকৈ জাল দিব দিছে। জাল মানে জলকীয়া, গতিকে মই ভোট জলকীয়া এটা লৈ লৈছোঁ। আপোনালোকে যদি ভোট জলকীয়া নাখায় বেলেগ জলকীয়াও দিব পাৰে। আৰু এইখিনি আদা নহৰু মই থেতেলাই লৈছোঁ আঞ্জাখনত দিবৰ কাৰণে। আদা নহৰুখিনি মই থেতেলাই ল'লোঁ, মিহি পেষ্ট কৰি লোৱা নাই। মাছৰ আঞ্জা তেনেকৈ থেতেলাই লোৱা আদা নহৰু দিলে বেছি সোৱাদ হয় খাবৰ কাৰণে। পিঁয়াজ অলপ কাটি লৈছোঁ, ভোট জলকীয়াটোতো আছে। আৰু মই আঞ্জাখনত দিবৰ কাৰণে অলপ আলু বইল কৰি লৈছোঁ। আলু এইকাৰণে সিদ্ধ কৰি লৈছোঁ কাৰণ ঠাণ্ডাৰ দিনত আমি বেছিকৈ টেঙা নাখাওঁ। এতিয়া মই আলু নোহোৱাকৈ আঞ্জাখন বনালে মানে টেঙাৰ চুকটো বহুত বেছি হৈ গ'লে হয়। এতিয়া গৰম দিনত আমি টেঙা খাওঁ, বেছিকৈ খাওঁ ধৰক, সেইকাৰণে মই এই আঞ্জাখন যদি গৰম দিনত বনালোঁ হয় তেতিয়াহ'লে কিন্তু মই আলু নোহোৱাকৈ বনালোঁ হয়। এতিয়া আহিলে সকলোতকৈ ডেঞ্জাৰ কামটো মানে বৰালি মাছ ভাজা কামটো। এতিয়া বৰালি মাছ ভাজিলে ঠিকছে ফুটে মানে সেই তেলবিলাক গাত ছিটিকে, গৰম তেলবিলাক। গতিকে মই কি কৰিছোঁ, আমি যেনেকৈ মাছত ধৰক নিমখ হালধি সানো, সেই নিমখ হালধিৰ লগত মই অলপ কেঁচা মিঠাতেলো মাছৰ লগত মানে সানি দিছোঁ। এনেকৈ সানি পেলাই মাছ কেইপিচ মই ধৰক 15 মিনিটমান থৈ দিম, তাৰপিছতহে ভাজিম। এনেকৈ ভাজিলে কি হয়, খুব কমকৈ তেল ফুটে, মানে বেছি তেল নুফুটে। খুব কম পৰিমাণে তেল দি মই মাছখিনি ভাজি আছোঁ। মাছখিনিত ভাজাৰ আগতে কেঁচা মিঠাতেল সানিছিলোঁ কাৰণে খুব কম পৰিমাণে মাছখিনি ফুটিছে, হ'লেও অলপ ফুটিছে। সেইকাৰণে মই কেৰাহীৰ ঢাকনখন মানে সেই যুদ্ধ কৰাৰ সময়ত যেনেকৈ ঢাল লৈছিলে, কেৰাহীৰ ঢাকনখনো ঢাল হিচাপে লৈ পেলাই মই মাছখিনি ভাজি আছোঁ। মাছখিনি ভাজি থকাৰ মাজতে অলপমান ব্ৰেক লৈ পেলাই মই মাজতে বাতি এটাত পকা তেতেলীখিনি ভিজাই থৈ দিলোঁ পানীত। মাছ ভাজাৰ পিছত যিখিনি তেল থাকিলে কেৰাহীত, এই তেলখিনি মই পেলাই দিয়া নাই, কাৰণ ইয়াতে বৰালি মাছৰ তেল আছে। আৰু ইয়াতে মই নতুনকৈ তেল দিয়াও নাই, কাৰণ এই আঞ্জাখন বনাবৰ কাৰণে একদম নামমাত্ৰ তেল লাগে। এতিয়া এই তেলখিনিতে মই সৰিয়হ আৰু পাঁচফোৰণ দি কাটি থোৱা পিঁয়াজখিনি অলপ সময় ভাজি ল'লোঁ। পিঁয়াজখিনিৰ কেঁচা ভাৱখিনি নোহোৱা হোৱাৰ পিছত ইয়াতে মই থেতেলাই থৈ দিয়া আদা নহৰুখিনি দি দিলোঁ। আৰু এই আদা নহৰু দিয়াৰ পিছত এইখিনি মই খুব কম জুইত অলপ সময় লৰাই থাকিম। জুই মই একদম কমাই ৰাখিছোঁ, কাৰণ কেৰাহীত তেল কম আছে, জুই বঢ়াই দিলে মানে এইখিনি বস্তু দেয়াই যাব। অলপ লৰাই দিয়াৰ পিছত ইয়াতে মই অলপমান পানী দি পেলাই কম জুইত অলপ সময় ঢাকি থৈ দিম। এনেদৰে পানী দি কম জুইত ঢাকি থৈ দিয়াৰ কাৰণে সামান্য তেলত হ'লেও পিঁয়াজ আৰু আদা নহৰুখিনি ভাজি হৈ গ'ল। এতিয়া ইয়াতে মই সিদ্ধ কৰি থৈ দিয়া আলুখিনি আৰু অলপ হালধি গুড়ি দি কম জুইত লৰাই থাকি আৰু সামান্য পানী দি আগৰ দৰে কম জুইত ঢাকি থৈ দিম। ঢাকনি গুচোৱাৰ পিছত চাওকচোন কি ধুনীয়াকৈ কম তেলতে আদা নহৰু পিঁয়াজ আলু চব ধুনীয়াকৈ ভাজি হৈ গৈছে। মানে মই চব বস্তু এনেদৰে কম তেলতে পানী দি এনেকৈ ভাজোঁ, আৰু তেতিয়া মানে আমাৰ বেছি তেল খোৱা নাযায়। আৰু ভোট জলকীয়াটো মই এতিয়া দি দিছোঁ। ভোট জলকীয়াটো আগতে দিলে মানেতো আৰু জানে হাঁচি কাঢ়ি অৱস্থা নাইকিয়া হৈ গ'লে হয়। এতিয়া ইয়াতে মই জোলৰ কাৰণে পানী দি দিলোঁ, আৰু ভিজাই যে ৰাখিছিলোঁ তেতেলীৰ পানী সেইখিনি চব দি দিছোঁ। তেতেলীৰ গুটিকেইটা বাৰু পেলাই দিছোঁ। ভাজি থোৱা মাছখিনিও দি দিলোঁ ইয়াতে। আৰু এতিয়া মই এই আঞ্জাখনত মোৰ এটা বিশেষ বস্তু দিম। বিশেষ বস্তুটো হৈছে কি, 4 ফুটামান নহৰু মই থেতেলিয়াই লৈ পেলাই আঞ্জাখন এই উতাল অহাৰ সময়ত দিম।
এতিয়া এই আঞ্জাখন মই কম জুইত কমেও 20-25 মিনিট সময় উতলিব দিম। সেইকাৰণে মই জোলৰ কাৰণে পানী দিওঁতে পানীৰ পৰিমাণটো অলপমান বেছিকৈ দিছিলোঁ। আৰু আপোনালোকে নিশ্চয় ভাবিছে যে মই আঞ্জাখন উতলাৰ সময়ত এতিয়া কেঁচা নহৰু কিয় দিছোঁ। ইয়াৰ কাৰণটো হৈছে এইটো, আমি যেতিয়া আঞ্জাখনৰ প্ৰথমতে ভাজি নহৰু দিওঁ সেইটো এটা বেলেগ সোৱাদ। আৰু এনেকুৱা কিছুমান বিশেষ আঞ্জা আছে, এই ধৰক এইখন টেঙাৰ আঞ্জা আৰু এনেকুৱা আঞ্জা আছে যিবিলাক আঞ্জাত উতলাৰ সময়ত অলপ পৰিমাণে কেঁচা নহৰু দি দিলে খাবৰ কাৰণে আঞ্জাখন মানে একদম অপূৰ্বৰো অপূৰ্ব হয় মানে। প্ৰায় আধা ঘণ্টামান সময় কম জুইত উতলোৱাৰ পাছত আমাৰ বুঢ়া বৰালিৰে পকা তেতেলীৰ আঞ্জা ৰেডি। ওপৰত মই অলপমান কেঁচা ধনিয়া কাটি দিছোঁ। এতিয়াতো ঠাণ্ডাৰ বতৰ, ধনিয়া অবিহনে আমাৰ অসমীয়াৰ কোনোখন আঞ্জা সম্পূৰ্ণ নহয়। আৰু আঞ্জাখন যে মই কম জুইত বহুত সময় উতলাইছিলোঁ, আমাৰ পুৰণা দিনৰ আইতাসকলে আৰু কয় আৰু মানে মাছৰ আঞ্জা কম জুইত বহুত সময় উতলালেহে বোলে মানে আঞ্জাখন খাবৰ কাৰণে বহুত সোৱাদ হয়। এতিয়া কওকচোন আপোনালোকৰ আঞ্জাখন দেখি কেনেকুৱা লাগিছে মানে। তেতিয়াহ'লে বনাই খাই কেনেকুৱা পায় তেতিয়াহ'লে জনাব বুলি মই আশা ৰাখিলোঁ। আৰু ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকক মই কেনেকৈনো আমি ঘৰতে কিছুমান উপায় কৰি পেলাই, এই যে ধৰক বহুতৰে সঘনাই চৰ্দি লাগি থাকে বা নাকটো বন্ধ হৈ থাকে বা গলটো ধৰক অসম্ভৱ যে কিবা কাহ উঠাৰ দৰে অশান্তি পাই থাকে, সেইকেইটা বস্তু আমি কেনেকৈ ঘৰতে মানে ঠিক কৰিব পাৰোঁ তাৰ ওপৰত ভিডিঅ' এটা দিম। ঠিক আছে, তেতিয়াহ'লে মই প্ৰিয়ংকাই আজি আপোনালোকৰ পৰা বিদায় লৈছোঁ। স্বাস্থ্যৱান শৰীৰ স্বাস্থ্যৱান জীৱন, বাই বাই।